have a dream. That's awesome. থাম্বনেইল চাই গমেই পাইছে আপোনালোকে, আমি গৈ আছো মিষ্টাৰ ডিমুৰিয়া বডি বিল্ডিং চাব গৈ আছো। কাৰ্টম চুৰাছ এছপি ব্লগ, ৱেলকাম টু মাই ইউটিউব চেনেল আৰু হেপী খ্ৰীষ্টমাছ। আৰু যিহেতু মই আগৰ এটা ভিডিঅ'ত কৈছিলোঁ পাকুৰ বিয়া জানুৱাৰী নহ'লে ফেব্ৰুৱাৰীত হ'ব বুলি, একচুৱেলি অলপ পষ্টপন কৰি দিয়া গ'লো, মাৰ্চ মাহত হ'ব, কিন্তু তাৰিখটো নহ'ব দেই, বহুত জলদি পাৰ্টি হৈ আছে আমাৰ পাকু ভাই। আৰু আজি আৰু এইটো জনাই দিলোঁ, আমি দুজনে গৈ আছো বডি বিল্ডিং চাব আৰু আপোনালোককো দেখাম। ভিডিঅ'টো শেষৰ লাগি চাই থাকক, স্কিপ নকৰা কৰি। সোনাপুৰৰ ট্ৰাইছেম হলত আহি পালো, ইয়াতে গেমটো হব আজি। কি কও শংকৰ? সকলো সৰু ল'ৰা ছোৱালী বুলি কথা নাই, ডাঙৰ সকলো আহিছে বডি বিল্ডিং খেলখনৰ কাৰণে। তেনেকে প্লেয়াৰখিনি উৎসাহ দিব লাগে যাতে তেওঁলোক আগুৱাই যায়। আৰু এই হিচাপতে যিসকল খেলুৱৈ আছে, প্ৰতিযোগী আছে, তেওঁলোকতো মই শুভেচ্ছা জানিছো। আৰু আমাৰ চৰকাৰ যিসকল জাজ আছে তেওঁলোককো মই শুভেচ্ছা জানিছো যাতে সুচাৰুৰূপে পৰিচালনা কৰে। সেইখিনিতে মই আৰু এটা কথা কওঁ, যেতিয়া এনেকৈ অপেন টু অল প্ৰাইজ মানি খেল পাতে, তো অকণমান পাব্লিচিটি কৰিব লাগে যাতে। অভিনন্দন জনাইছোঁ গোটেই সোনাপুৰবাসীৰ মাজত, যি সচেতনতা আনিব খুজিছে সেইখিনি সচেতনতা আনক। 50 আৰু 55 কেডিগ্ৰী আৰু আহিব বাকী আছে। This is a fast category, 55 category. Your 7 composite reports. So your front lower bicep is high, flat. So your front lower bicep. Left. আমি আধা গেম চাই গুচি আহিলোঁ পাকু আৰু মই, আৰু গেম চলি আছে একচুৱেলি। ছাৰক গৈ মই কুপনটো ললোঁ,
যেহেতু মানে স্টুডেন্টে আসলো এইটো জিমত, সেইটো কারণে কুপনটা লো, তাৰপিছতে ভাত পানি খাই আহিলো আর বাকি গেম তো নাচালো আর কমপ্লিট। আর এপস আপনাদের ইউটিউবত মোৰ এপস দেখা নাই, যেহেতু ডিসেম্বর যাব আর 2023 নতুন বছর আহি আছে, আর নতুন বছর বহুত বহুত শুভেচ্ছা থাকিব। আর নতুন বছর যদি এপস চাব মন গেছে ইউটিউব চ্যানেল আপনাদের মোক সাপোর্ট করব দেই। আমি ঘরলে উভতি গৈ আছো আর না কি কয় মাকুৰ।